নমস্কাৰ। আজি আকৌ বহু দিনৰ পিছত প্ৰায় 6-7 মাহৰ পিছত আজি আকৌ ভিডিঅ' বনাইছোঁ আপোনালোকৰ কাৰণে। যে বহুতে মোৰ পুৰণা ভিডিঅ'বিলাকত কমেণ্ট কৰি আছিলে যে নতুনকৈ যদি অইল টেণ্ডাৰ ওলায় তো জনাব বুলি। তাৰ কাৰণে মই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ আজি প্ৰায় 7 মাহৰ পিছত। যিসকলে মোৰ চেনেলত পোনপ্ৰথমবাৰ কাৰণে আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, যাতে এনেকৈ আকৌ ভিডিঅ'বিলাক পাই থাকিব। আৰু মোৰ ভিডিঅ' বনাব পৰা নাই কাৰণ মোৰ নিজৰ কামতে মই ব্যস্ত হৈ থকাৰ কাৰণে বনাব পৰা নাই। আজিৰ ভিডিঅ'টো হ'ল অইল টেণ্ডাৰ আপোনালোকে কেনেকৈ আবেদন কৰিব আৰু কি কি ক্ৰাইটেৰিয়া আছে, ইয়াৰ সম্পূৰ্ণ যিটো নটিফিকেশ্যন ওলাইছে সেই নটিফিকেশ্যনৰ ওপৰত মই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। চ' আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈ চাব, তেতিয়াহে ভালদৰে বুজি পাব। আৰু আপোনালোকক মই একেবাৰে চমুকৈ বুজাবলৈ চেষ্টা কৰিম। আৰু যিসকলে আগৰ পৰা আবেদন কৰিছে তেওঁলোকে মোৰ ভিডিঅ'টো নাচালেও হ'ব, কিয়নো তেওঁলোকে অলৰেডি গমেই পায় অইল টেণ্ডাৰ কি বস্তু, কেনেকৈ আবেদন কৰিব আৰু কেনেকৈ লাভ কৰিব পাৰে। যিসকলে নতুনকৈ আহিছে তেওঁলোকক ক'ব বিচাৰিম যে অইল টেণ্ডাৰ গাড়ীৰ টেণ্ডাৰ যিটো LMV এইবাৰ ওলাইছে, LMV গাড়ীৰ টেণ্ডাৰ ওলাইছে। যিসকলে আবেদন কৰিব তেওঁলোকৰ মাজত যিসকল আবেদনকাৰী থাকিব তেওঁলোকৰ মাজত এটা লটাৰী হয়, যাৰ নাম ওলাব সেই টেণ্ডাৰটো লাভ কৰিব। তেনেকুৱা ধৰণৰ এটা হয়। আৰু যিসকলে টেণ্ডাৰ আবেদন কৰিব মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। যিসকলে অইল টেণ্ডাৰ আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে নিজৰ মোবাইলৰ পৰা আবেদন কৰিব পাৰিব, নতুবা তেওঁলোকে নিজৰ PC লেপটপৰ পৰাও আবেদন কৰিব পাৰিব। আবেদন কৰিবৰ কাৰণে পোনপ্ৰথমে যিকোনো ক্ৰম বজাৰত যাব লাগিব, বা নটিফিকেশ্যন চাবৰ কাৰণেও আপোনালোকে যিকোনো ক্ৰম বজাৰত যাব লাগিব আৰু চাৰ্চ কৰিব লাগিব অইল ইণ্ডিয়া টেণ্ডাৰ বুলি। অইল ইণ্ডিয়া টেণ্ডাৰ বুলি চাৰ্চ কৰাৰ পিছত আপোনাৰ ওচৰত যিটো প্ৰথম ৱেবছাইট খোল খাব, ইয়াতে দেখিবলৈ পাইছে আপোনালোকে cap.oilindia.in বুলি। এই যিটো ৱেবছাইট, ইয়াতে ক্লিক কৰি আপোনালোকে আপোনাৰ টেণ্ডাৰৰ বিষয়ে সবিশেষ জানিব পাৰিব। মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে চমুকৈ আভাস দিবলৈ চেষ্টা কৰিম, যাতে আপোনালোকে অতি কম সময়ৰ ভিতৰত বুজি পায় আৰু আবেদন কৰিব পাৰে। চ' দেৰি নকৰি ভিডিঅ'টো সম্পূৰ্ণ বুজাবলৈ চেষ্টা কৰিছোঁ। আৰু আপোনালোকে অন্য ভিডিঅ' চাব পাৰে, যাতে আপোনালোকে সম্পূৰ্ণৰূপে অইল টেণ্ডাৰৰ বিষয়ে জানিব পাৰে। cap.oilindia.in ৱেবছাইটত অহাৰ পিছতে আপোনালোকে স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পিছতে দেখিব তলত আপোনালোকে এক্টিভ দেখিছে। এক্টিভৰ তলতে ইয়াত কি লিখা আছে, হাইৰিং দ্য ছাৰ্ভিচ অফ ব্ৰেণ্ড নিউ LMV ভেহিকেল। LMV ভেহিকেল বিচৰা হৈছে। এইখন টেণ্ডাৰৰ জৰিয়তে আপোনালোকে LMV ভেহিকেল, LMV গাড়ী দিব পাৰে, এই টেণ্ডাৰ যদি আপোনালোকে লাভ কৰে। এই টেণ্ডাৰৰ সবিশেষ জানিবৰ কাৰণে আপোনালোকে ৰিকুৱাৰমেণ্ট ডকুমেণ্টছত গৈ আপোনালোকক কি কি ডকুমেণ্টছ লাগিব গোটেইখিনি ইয়াৰ পৰা আপোনালোকে চাই ল'ব পাৰিব। ইয়াৰ আবেদন কৰিবৰ কাৰণে আপোনালোকে সম্পূৰ্ণ অনলাইন প্ৰক্ৰিয়া আছে। ইয়াক অফলাইন আবেদন কৰিব নোৱাৰি, যদিও পাৰি, মই এতিয়ালৈকে চোৱা নাই। যদি পাৰি আপোনালোকে শেষলৈ চাব, বুজি পাব। কিন্তু অনলাইন একেবাৰে সহজ আবেদন কৰিবৰ কাৰণে। তাৰ কাৰণে আপোনালোকে সাধাৰণ এটা ৱেবছাইটত গৈ আবেদন কৰিব পাৰিব। কিন্তু তাৰ কাৰণে আপোনালোকক কি কি ডকুমেণ্টছ লাগিব, লেটেষ্ট কালাৰ ফটোগ্ৰাফ, পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব, যাৰ চাইজ হ'ব 50 KB to 2 MB হ'ব। তাৰপাছত ছিগনেচাৰ, এপ্লিকেণ্ট ছিগনেচাৰ হ'ব লাগে। যিজন ব্যক্তি আবেদন কৰিব তেখেতৰ এটা বগা কাগজত ছিগনেচাৰ আপলোড দিব লাগিব। তাৰপাছত ভেলিড এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ড লাগিব। এক্সচেঞ্জ কাৰ্ড লাগিবই, মাষ্ট বি, ইয়াত বিচৰা হৈছে। তাৰপিছতে ইয়েছ প্ৰুফ ডকুমেণ্টছ দিব লাগিব। মাত্ৰ এই 4টা ডকুমেণ্টছ হ'লেই আপোনালোকে অনলাইনৰ জৰিয়তে এই টেণ্ডাৰ আবেদন কৰিব পাৰিব। আৰু দ্বিতীয়তে, এই টেণ্ডাৰৰ সবিশেষ জানিবৰ কাৰণে আপোনালোকে যিটো টেণ্ডাৰ ডকুমেণ্টছ বুলি কোৱা হৈছে বা ডিটেইলছ আছে, সেয়া তাত ক্লিক কৰি আপোনালোকে ডিটেইলছটো চাই ল'ব পাৰে। ইয়াতে মই টেণ্ডাৰ ডিটেইলছত আহিলোঁ আৰু ইয়াতে নটিচ দেখিবলৈ পাইছে। এইখন নটিচ অসমীয়াটো দিয়া আছে, মই ইয়াত আপোনালোকক দেখুৱাইছোঁ। আপোনালোকে স্ক্ৰীনশ্বট কৰি চাই ল'ব পাৰে, বা আপোনালোকে নিজেও ৱেবছাইটত গৈ পঢ়ি ল'ব পাৰে। ইয়াত লিখা ইমানেই আছে যে মই যদি টেণ্ডাৰ লাভ কৰোঁ, এই টেণ্ডাৰটো মই তৃতীয় পক্ষলৈ বিক্ৰী কৰিব নোৱাৰোঁ বা হস্তান্তৰ কৰিব নোৱাৰোঁ। চ' যিয়ে টেণ্ডাৰ পাব সি নিজেই ল'ব লাগিব বুলি কোৱা হৈছে। ঠিক আছে, ইয়াত মই সম্পূৰ্ণৰূপে পঢ়ি আপোনালোকক নুবুজাওঁ, কাৰণ সময় মোৰ ওচৰত নাই, বৰ দীঘলীয়া হৈ যাব ভিডিঅ'টো। তাৰ কাৰণে মই সম্পূৰ্ণ দেখুওৱা নাই, আপোনালোকে নিজে গৈ ৱেবছাইটত চাই ল'ব। তাৰপাছত অইল টেণ্ডাৰ নাম্বাৰ হৈ গ'ল এইটো, দেখা পাইছে আপোনালোকে, টেণ্ডাৰ নাম্বাৰ DCT 1940P27। ঠিক আছে, ইন কানেকশ্যন উইথ ইটছ অপাৰেশ্যন অইল ওৱান টু হায়াৰ দ্য ছাৰ্ভিচ এজ মেনশ্যন ইন দ্য টেণ্ডাৰ ডকুমেণ্টছ এট কোম্পানী অফাৰ ৰেট অন ওৱান এপ্লিকেণ্ট ওৱান ভেহিকেল। এজন ব্যক্তিয়ে, এজন আবেদনকাৰীয়ে এটাই ভেহিকেল দিব পাৰিব বুলি কোৱা হৈছে। বেচিছ ছাবজেক্ট অফ ফুলফিলমেণ্ট অফ এন IT কণ্ডিশ্যন। ইয়াত কণ্ডিশ্যন কিছুমান থাকিব, তাৰ পৰিপ্ৰেক্ষিততহে আপোনালোকে এই আবেদনটো কৰিব পাৰিব। অইল ইণ্ডিয়া লিমিটেড ইনভাইট অনলাইন এপ্লিকেশ্যন ফ্ৰম আনএমপ্লয়ড, যিবিলাক নিবনুৱাই
আনএমপ্লয়েড পাৰ্চন হেভিং ভেলিড এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ড আছে তেওঁলোকে এই অইল টেণ্ডাৰটো লাভ কৰিব পাৰিব বা আবেদন কৰিব পাৰিব। ঠিক আছে, ইয়াত কিছুমান ক্ৰাইটেৰিয়া দিয়া আছে, ক্ৰাইটেৰিয়াবিলাক আপোনালোকে চাই ল'ব। আৰু যিসকলে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে মই ক'লোৱে আপোনালোকে cap.oilindia.in আহি আবেদন কৰিব পাৰিব। ঠিক আছে, আৰু টেণ্ডাৰ পোৱাৰ পিছত আপোনালোকে কি ব্ৰেণ্ডৰ গাড়ী দিব লাগিব আপোনালোকে গোটেইখিনি ইয়াত পাই যাব। আৰু যিসকলে আবেদন কৰিব তেওঁলোকে 21 তাৰিখ 5 মাহৰ পৰা আৰম্ভ হৈ গৈছে, অলৰেডি আবেদন চলি আছে। আৰু ইয়াৰ অন্তিম তাৰিখ হ'ব 11 তাৰিখ 6 মাহ, 11 তাৰিখ 6 মাহ ইয়াৰ লাষ্ট ডেট হ'ব। তাৰ কাৰণে সোনকালে আবেদন কৰিব পাৰিব। আৰু এপ্লিকেশ্যন ছাবমিশ্যন মোড হৈ গ'ল অনলাইনৰ জৰিয়তে আপোনালোকে এই ছাবমিশ্যনটো কৰিব পাৰিব বুলি কোৱা হৈছে। ঠিক আছে, লটাৰী ভেনু, এই খেলটো ক'ত খেলোৱা হ'ব বা লটাৰীটো ক'ত কৰা হ'ব? কণ্ট্ৰেক্ট ডিপাৰ্টমেণ্ট অইল ইণ্ডিয়া লিমিটেড দুলিয়াজানত খেল কৰা হ'ব বুলি কোৱা হৈছে। লটাৰী ডেট কোন তাৰিখে ইয়াক খেলা হ'ব বুলি কৈছে, উইল বি নটিফাই, এইটো ৱেবছাইটত পিছত যেতিয়া আবেদন সম্পূৰ্ণ হ'ব তাৰ পিছত ইয়াক নটিফাই কৰা হ'ব। যিটো ৱেবছাইট আছে অফিচিয়েল ৱেবছাইট তাত এইটো দিয়া হ'ব। তাৰ পাছতে যদি আপোনালোকে টেণ্ডাৰটো লাভ কৰে তেতিয়া বিট ছিকিউৰিটি এটা এমাউণ্ট জমা দিব লাগিব, যাৰ এমাউণ্ট হৈ গ'ল 10,000 টকা। এইটো আপোনালোকক জমা দিব লাগিব। আৰু কেনেকুৱা ধৰণৰ আৰু কেইবছৰৰ বাবে এই টেণ্ডাৰটো আপোনালোকে লাভ কৰিব, ইয়াক কণ্ট্ৰেক্ট ডিউৰেশ্যন বুলি কোৱা হৈছে, 4 year and 3 month বুলি কোৱা হৈছে। 4 বছৰ 3 মাহ এই টেণ্ডাৰটো আপোনালোকে লাভ কৰিব। কোৱা হৈছে কোনটো গাড়ীৰ বাবে আপোনালোকে কিমান টকা লাভ কৰিব, ইয়াতে দেখিবলৈ পাইছে। ফিক্স চাৰ্জ পাৰ মান্থ পাৰ ভেহিকেল বুলি কৈছে 38,830 rupees এনেকুৱাকৈ পাব। ইয়াত বেলেগ বেলেগ গাড়ীৰ বাবে বেলেগ বেলেগ ৰেট আছে, এইটো আপোনালোকে নিজে চাই ল'ব। ঠিক আছে, এনেকুৱাকৈ বহুকেইটা গাড়ীৰ বাবে বহুকেইটা প্ৰাইচ বা এমাউণ্ট দিয়া আছে মান্থলি কেনেকৈ পাব। এতিয়া আপোনালোকে আবেদন কেনেকৈ কৰিব? আপোনালোকে এইটো ৱেবছাইটত অহাৰ পিছতে cap.oilindia.in ৱেবছাইটত অহাৰ পিছতে আপোনালোকে য'ত এক্টিভ পাব, য'ত হাইৰিং দ্য ছাৰ্ভিচ অফ ব্ৰেণ্ড নিউ LMV ভেহিকেল, তাৰ তলতে এপ্লাই বুটাম পাব। এপ্লাই বুটামত ক্লিক কৰাৰ লগে লগে আপোনালোকে যদি আগতে আবেদন কৰি থৈছে তাত মোবাইল নম্বৰ এণ্ট্ৰি কৰিব আৰু কেপচা এণ্টাৰ কৰিব, তাৰপাছত লগ ইন হৈ যাব। ইয়াৰ পিছতে আপোনালোকে বেছিক কিছুমান ডিটেইলছ এণ্টাৰ কৰিব আৰু ডকুমেণ্টছখিনি আপলোড কৰিব, য'ত আপোনাৰ ইয়েছ প্ৰুফ, পাছপোৰ্ট চাইজ ফটো আৰু ছিগনেচাৰ আৰু এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ড আপলোড কৰিলেই আপোনালোকে আবেদন প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰিব পাৰিব। একেবাৰে সহজ, আপোনালোকে আবেদন কৰক। যদি নোৱাৰে আপোনালোকে মোক ভিডিঅ'ত কমেণ্ট কৰক যে আবেদনৰ ভিডিঅ' এটা বনাই দিবলৈ, মই নিশ্চয় আপোনালোকক ভিডিঅ' বনাই দি দিম। চ' আজিৰ ভিডিঅ'টোত ইমানেই, আশা ৰাখিছোঁ আপোনালোকে বুজি পালে। ধন্যবাদ।